প্ৰিয় শ্ৰোতাবৃন্দ, জ্ঞান তৰংগত আপুনি বিচৰা গণমাধ্যমৰ অলেখ তথ্যৰে সমৃদ্ধ অনুষ্ঠান পলছেক ইনিচিয়েটিভ, হয় টিউন কৰক 90 MHz FM। নমস্কাৰ, এয়া কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ দ্বাৰা স্থাপিত উত্তৰ পূব ভাৰতৰ প্ৰথমটো সামূহিক অনাতাঁৰ সেৱা জ্ঞান তৰংগ মুক্ত মন মুক্ত চৰ্চা পলছেক অনুষ্ঠানলৈ স্বাগতম জনালো। আমি ক্ৰমান্বয়ে সাংখ্যিক পৃথিৱী আৰু ইণ্টাৰনেটৰ মাধ্যমেৰে যোগাযোগবোৰ কৰিবলৈ লৈছো, কিন্তু প্ৰায়ে দেখা যায় যে আমি বহু ধৰণৰ খবৰ আজিকালি অনলাইন যোগেৰে পাওঁ। সেয়া বাতৰি, সামাজিক মাধ্যম অথবা বিভিন্ন ৱেবছাইট বা সাংখ্যিক প্ৰতিষ্ঠানৰ যোগেৰে প্ৰচাৰ হয়। ইয়াৰে কিছুমান ভুল তথ্য আৰু বিভ্ৰান্তিকৰ দাবী। এই অনুষ্ঠানে বিভিন্ন সামাজিক মাধ্যমবোৰত প্ৰচাৰিত তথা আপলোড কৰা বিভিন্ন ফটো ভিডিঅ'বোৰে সাধাৰণ মানুহক বুজাত সহায় কৰিব। এই অনুষ্ঠানৰ যোগেদি আমি সামাজিক মাধ্যমৰ যোগেদি যি ভুল তথ্য দিয়াৰ জোৱাৰ উঠিছে, সেয়া সাধাৰণ বুদ্ধি আৰু কৌশলেৰে সত্য বিচাৰ বিষয়বস্তুৰ আধাৰত সম্প্ৰদায়ৰ ক্ষমতায়নৰ হকে যুঁজিব পাৰিম। আহকচোন এইখিনিতে আমি শুনো এতিয়া আলোচনা। নমস্কাৰ প্ৰিয় শ্ৰোতা, এই অনুষ্ঠানটিৰ জৰিয়তে আমি কিছুমান কথা পাতিবলৈ লৈছোঁ। মোৰ লগত আৰু দুগৰাকী ব্যক্তি আছে। বিশেষকৈ নিৰ্বাচনৰ সময়ত বা আমাৰ গোটেই দেশতে বিভিন্ন কেইবাখনো ৰাজ্যত বৰ্তমান নিৰ্বাচনৰ বতৰ, বিধানসভা নিৰ্বাচন হৈ আছে। আমি জানো যে এই সময়ত বিশেষকৈ যিবিলাক গণমাধ্যম থাকে বা যিবিলাক প্ৰচাৰ মাধ্যম আছে, তেওঁলোকৰ বিভিন্ন ঋণাত্মক বা ধনাত্মক বিভিন্ন ধৰণৰ খবৰে ৰাইজৰ মাজত কেতিয়াবা বিভ্ৰান্তিও সৃষ্টি কৰে যে কোনজন আমি ব্যক্তি আমাৰ প্ৰতিনিধি হিচাপে, সুস্থ সবল এজন নেতা হিচাপে আমি আগবঢ়াম। এই ক্ষেত্ৰত আমাৰ সকলো ৰাইজ যিহেতু ৰাজনৈতিকভাৱে সচেতন নহয়, গতিকেলৈ বা কিছুমান নিৰক্ষৰ ব্যক্তি থাকে বা কিছুমান ৰাজনৈতিকভাৱে সচেতন ব্যক্তিও নাথাকে, গতিকেলৈ তেওঁলোকৰ মনত আমি যে এই প্ৰচাৰ মাধ্যমবিলাকে যদি কিবা নিগেটিভ অথবা ঋণাত্মক কিছুমান বাতৰি পৰিৱেশন কৰে, সেই বস্তুবিলাক কি ধৰণে তেওঁলোকে বিচাৰ কৰিব, এই বিষয়ে আমি এতিয়া আলোচনাত বহিবলৈ লৈছোঁ। মোৰ লগত আছে উৎপল ভট্টাচাৰ্য, তেখেত হৈছে কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ মাল্টিমিডিয়াৰ এজন বিষয়া। মই আপোনাৰ ওচৰলৈ আহিছোঁ ভট্টাচাৰ্য ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ এই অনুষ্ঠানটোত অংশগ্ৰহণৰ সুবিধা দিয়াৰ বাবে। মই আপোনাক সুধিব বিচাৰিছোঁ যে বিশেষকৈ এই সময়খিনি যথেষ্ট দুমোজাৰ সময়, এই সময়খিনি বুলি এইটো কাৰণে কৈছোঁ যে এতিয়া অসম বা পশ্চিমবংগ এনেকৈ কেইবাখনো ষ্টেট বা ৰাজ্যৰ এতিয়া নিৰ্বাচনৰ বতৰ, গতিকেলৈ এই সময়ত বিশেষকৈ আমি কথা পাতিব বিচাৰিছোঁ যে গণমাধ্যম অথবা প্ৰচাৰ মাধ্যমবিলাকে যিবিলাক বাতৰি পৰিৱেশন কৰে, এই বাতৰিসমূহ আমাৰ যিসকল জনসাধাৰণ তেওঁলোকে কিছুমান নিগেটিভ অথবা ঋণাত্মক বাতৰি পৰিৱেশন কৰিলেও গম নাপায়, গতিকেলৈ এই বস্তুখিনি আমি ৰাইজৰ মাজলৈ কি ধৰণে সজাগতা আনিবৰ কাৰণে আমি চেষ্টা কৰিম, এই বিষয়ে আপুনি কওকচোন। হয়, এতিয়া ডাঙৰ কথাটো হৈছে পৰম্পৰাগত গণমাধ্যম যেনে অনাতাঁৰ বা দূৰদৰ্শন, তাতকৈও আমাৰ মাজত ৱেব যিটো তেওঁলোকৰ প্ৰেজেঞ্চ বেছি, মানে ইণ্টাৰনেট হওক বা ইনষ্টা মজু ইণ্টাৰনেট যিটো মোবাইল জাৰ্ণেলিজিম, আমি মোবাইলতে গোটেইখিনি সুবিধা পাওঁ যিহেতু 90% মানুহে মোবাইলৰ সহায়তে তেওঁলোকে বাতৰি সংগ্ৰহ কৰে। তো তাৰ ফলত কি হৈছে যে আমি ভিজুৱেলছ বা কিছুমান ফটোৰ দ্বাৰা বেছিকৈ প্ৰভাৱিত হওঁ। ফটোৱে আজি মানে শব্দতকৈ বহু বেছি কথা কৈ যায়। তো এই ফটোসমূহে মানুহক অত্যন্ত তাৎক্ষণিকভাৱে মানুহক ঋণাত্মকভাৱে বা ধনাত্মকভাৱে প্ৰভাৱিত কৰিব পাৰে। তো সাময়িকভাৱে, সামগ্ৰিকভাৱে আমি ফটো এখন পালেই সেই ফটোখনৰ যিটো মানে সাৰাংশ, তাৰ সত্যতা জানিবলৈ হ'লে ইমেজ ৰিভাৰ্চ বুলি এটা গুগলৰ ছাৰ্ভিচ এটা আছে, যাত য'ত আমি ফটোখন আপলোড কৰি দিলে ক্ৰপ কৰিব লাগিব প্ৰথমতে, অকণমান এইখিনি কথা তাত টেকনিকেল, সেইখিনি ক্ৰপ কৰি আমি আপলোড কৰি দিলে তেওঁলোকে সেই ফটোখন নিৰপেক্ষভাৱে কোন তাৰিখে কি কথা, তাৰ স্থান কাল পাত্ৰ সমগ্ৰ বিশ্লেষণ কৰি আমাক এটা শুদ্ধ বা সত্যাপন আমাক নিৰূপণ কৰাত সহায় কৰে। আৰু দ্বিতীয়তে, যদি আমাৰ নিজৰে ধাৰণা হয় যে অমুক তাৰিখে অমুক সভাত এইটো প্ৰতিশ্ৰুতি দিয়া হৈছিল নে হোৱা নাই, তেতিয়া আমি নিজেও গুগল বা যিকোনো ধৰণৰ ছাৰ্চ ইঞ্জিন ব্যৱহাৰ কৰি, কাৰণ আজিকালি ইণ্টাৰনেট এই ক্ষেত্ৰত যথেষ্ট সহায়ক হৈছে,
দ্বিতীয়তে তার পিছত যেতিয়া বাকিখিনি থাকে অনাতাঁৰ মাধ্যম বা দূৰদৰ্শন যোগে যদি কিবা কাৰণত ভুল বা ভ্ৰান্তিকাৰক প্ৰচাৰ দিয়া যায় তেতিয়াহ'লে আমি এটা কথা জানিব লাগিব যে নিৰ্বাচনৰ মোটামুটি 15 দিন আগত ভাৰতৰ নিৰ্বাচন আয়োগে এইখিনি সময়ত আচাৰ সংহিতাটো তেওঁলোকে মানে হেৰি কৰি ৰাখে মানে প্ৰয়োগ কৰি ৰাখে যিটো কোড অফ কণ্ডাক্ট আচাৰ সংহিতাৰ কথাটো হৈছে কি এনেও বাতৰি কাকত বা যিকোনো গণমাধ্যম তেওঁলোকে নিরপেক্ষতাৰ ভিত্তিতে প্রতিষ্ঠিত যদিও তাৰ পাছতো কেতিয়াবা বিভিন্ন ধৰণে প্ৰভাৱিত হোৱাৰ আশংকা থাকে কিন্তু আচাৰ সংহিতা বা কোড অফ কণ্ডাক্ট যিখিনি সময়ত প্ৰযোজ্য হৈ থাকিব তেওঁলোকে কোনো ধৰণৰ মানে পক্ষপাতমূলক বাতৰি পৰিৱেশন কৰিব নোৱাৰে আৰু সেয়া চকুত পৰিলে নিৰ্বাচন আয়োগলৈ তেওঁলোকৰ ইমেইল আছে তেওঁলোকৰ হেল্পলাইন নম্বৰ আছে বিনামূলীয়াকৈ মানুহে বা ৰাইজে তাৎক্ষণিকভাৱে যোগাযোগ কৰিব পাৰে আপুনি দুটামান কথা খুব ধুনীয়াকৈ আঙুলিয়াই দিছে সেইটো মই বা আমি মানিব লাগিব যে হয় কিছুমান ফটোৰ ক্ষেত্ৰতে হওক আমাৰ ছাৰ্চ ইঞ্জিন কিছুমান বা তেনেকুৱা ধৰণৰ ছফ্টৱেৰ আছে তাত আমি দিলে বা তাত যদি আমি ইনপুট কৰোঁ তেতিয়াহ'লে সেই ফটোখনৰ সত্যসত্যতা এইবিলাক আমি ধৰা পৰে আৰু দ্বিতীয় কথাটো ক'লে আপুনি যে কোড অফ কণ্ডাক্টৰ সময়ত বিভিন্ন ধৰণৰ বাধা কোনখিনি কৰিব পাৰিব কোনখিনি নোৱাৰে সেইখিনি মানে ৰাইজে বা অথবা বেলেগ মানে প্ৰচাৰ মাধ্যমসকলেও জানে কিন্তু এইখিনিতে মোৰ এটা প্ৰশ্ন হৈছে যে আমি দেখিছোঁ যে আমাৰ ধৰি লওক যিটো মিনিষ্ট্ৰীৰ পৰা যিবিলাক ইনষ্ট্ৰাকশ্যন আহিব বা প্ৰচাৰ ভাৰতীয়ে হওক বা আমাৰ গভৰ্ণমেণ্ট যিবিলাক মানে আমাৰ চৰকাৰৰ যিবিলাক তেনেকুৱা আঁচনি বা তেনেকুৱা ধৰণৰ প্ৰচাৰ মাধ্যম থাকে তেওঁলোকে সেইটো মানিব বা মানে বুলি আমাৰ এটা বিশ্বাস কিন্তু এনেকুৱা হৈছে যে ব্যক্তিগত ক্ষেত্ৰত এতিয়া প্ৰচাৰ মাধ্যম ইমানেই বাঢ়িছে বিভিন্ন ধৰণৰ তেওঁলোকে যদি তেনেকৈ ফটো এখনেই হওক এটা বাতৰি মেনিপুলেট কৰিবলৈ বিচাৰে তেনেহ'লে সেই বস্তুটো আমাৰ জনসাধাৰণে কি ধৰণে অকণমান বিচাৰ কৰিব আপোনাৰ মনত কিবা তেনেকুৱা ধৰণৰ কথা আছে নেকি কওকচোন মই দুটামান কথা এই ক্ষেত্ৰত জনাব বিচাৰোঁ যিখিনি মোৰ জ্ঞানেৰে ঢুকি পাইছে সেইখিনি হৈছে যে ব্যক্তিগত পৰ্যায়ত মানুহে যদি কিবা কাৰণত ভ্ৰান্তিমূলক কথা বা ভ্ৰান্তিমূলক অডিঅ' ভিডিঅ' টেপ প্ৰচাৰ কৰে সেয়া তাৎক্ষণিকভাৱে আমি পুলিচক দিব পাৰোঁ তেওঁলোকে তাৰপিছত সেইটো ফৰেনচিকলৈ পঠিয়াই দিয়ে তাৰপিছত ৱেব পৰ্টেলবিলাক কথা আহিল ৱেব পৰ্টেলক কোনে ৰেগুলেট কৰে যদিও আপুনি শুদ্ধভাৱে কৈছে ৱেব পৰ্টেল বা সেই কথাখিনি মিনিষ্ট্ৰীৰ আণ্ডাৰত এতিয়াও অহা নাই যেনেকৈ ছ'চিয়েল মিডিয়া হওক কিবা হওক কিন্তু এতিয়া সুখৰ খবৰ যে ভাৰতীয় মানে যিটো আমাৰ আইন বিভাগ তেওঁলোকে কিছুদিন আগতে দুটামান নতুন নিৰ্দেশনা জাৰি কৰিছে বিশেষকৈ টুইটাৰ হওক মাইক্ৰ'ব্লগিং ছাইট ফেচবুক তাত যদি কোনো ধৰণৰ ভ্ৰান্তিমূলক কথা প্ৰচাৰ হয় আৰু সেয়া তেওঁলোকৰ বিষয়ববীয়াই প্ৰথমতেই গম পাইছে তেতিয়া তেওঁলোকে তাক গুচাব লাগিব তাৰ পাছতো যদি কোনোবাই তাৰ কমেণ্ট ছেকশ্যন এটা আছে আমি জানোৱে য'ত আমি আমাৰ নিজৰ মতামত দিব পাৰোঁ ৰাইজে আপত্তি কৰিলেও তেওঁলোকে নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰি তাক গুচাব লাগিব বা যিজন মানুহে তেনেকুৱা আপত্তিজনক কথা প্ৰচাৰ কৰিছে তেওঁৰ যিটো একাউণ্ট থাকে সেয়া সাময়িকভাৱে বন্ধ কৰাৰো তেওঁলোকে নিৰ্দেশ জাৰি কৰিছে কিছুদিন আগতে আমাৰ মাননীয় আইনমন্ত্ৰী ৰবিশংকৰ প্ৰসাদে ডাঙৰীয়াই এনেকুৱা ধৰণৰ কথা কেইটামানৰ কথা কৈছে আনকি এইটো কথাও কৈছে যে ছ'চিয়েল মিডিয়াসমূহ এতিয়া যেনেকৈ অষ্ট্ৰেলিয়া বা বিভিন্ন দেশত তেওঁলোকে বাতৰি প্ৰচাৰ কৰাৰ কাৰণে চৰকাৰক মানে কিছুমান ধৰণৰ তেওঁলোকে পইচা দিব লগা হয় ফিজ দিব লগা হয় সেই বস্তুটো আমাৰ ভাৰতবৰ্ষতো অনাৰ কথা চিন্তা চৰ্চা কৰি থকা বুলি জনাইছে যাৰ ফলত হয়তো এই ক্ষেত্ৰত দায়বদ্ধতা ছ'চিয়েল মিডিয়ামসমূহত বাঢ়িব নিশ্চয় আপোনাক ধন্যবাদ জনাইছোঁ আপুনি বহুতকেইটা গুৰুত্বপূৰ্ণ কথা ক'লে আৰু মই ভাবোঁ হয় আজিকালি প্ৰত্যেকৰ হাততে যিহেতু ইণ্টাৰনেটটো খুব এটা সুলভ হৈছে প্ৰত্যেকৰে হাততে এণ্ড্ৰইড মোবাইলত ইণ্টাৰনেটৰ এইটো সহজ হেৰিবিলাক আহিছে সুবিধাবিলাক গতিকেলৈ ইয়াৰ যোগেদি আমি আৰু এটা কথা জনাব বিচাৰিম যে হয় যে এটা বস্তু বা এটা নিউজ বা এটা তেনেকুৱা ধৰণৰ ব্ৰডলি যিবিলাক মানে ইউজ হৈ থাকে নিউজবিলাক সেইবিলাক যাতে আমি চাওঁতেও অলপ সাৱধানতা অৱলম্বন কৰোঁ সকলোৱে জনসাধাৰণে তেতিয়া নিশ্চয় যে আমি এখন সুস্থ সবল ৰাষ্ট্ৰ গঢ়াত বা আমাৰ জনপ্ৰতিনিধিসকলকো মানে আগবঢ়াই নিয়াত আমি নিশ্চয় আমাৰ জনসাধাৰণে সহায় কৰিব পাৰিব মোৰ লগত আছে আৰু এগৰাকী ব্যক্তি তেখেত হৈছে সংগীতা চৌধুৰী মই আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ নমস্কাৰ জনাইছোঁ আপোনাক নমস্কাৰ মই আপোনাক উপৰোক্ত আমাৰ ভট্টাচাৰ্য ডাঙৰীয়াই কেইটামান কথা ক'লে তো তাৰে মই আঁত ধৰি পেলাই ক'ব বিচাৰোঁ যে হয় আমাৰ যিবিলাক ছ'চিয়েল মিডিয়াই হওক বা প্ৰচাৰ মাধ্যমবিলাকত যে ধনাত্মকেই হওক বা ঋণাত্মক যিবিলাক আমাৰ বাতৰি পৰিৱেশন হৈ থাকে ইয়াৰ ভিতৰত প্ৰিণ্ট মিডিয়া বা ফটো জাৰ্ণেলিজমবিলাক থাকে বা অডিঅ' ভিজুৱেলবিলাক থাকে গতিকেলৈ তাত
কেতিয়াবা একেবাৰে বহু সংখ্যক নহলেও কিছু সংখ্যক এনেকুৱা ঋণাত্মক বাতৰিও আহে আৰু সেই সেই বাতৰিটোকে লৈ পেলাই যদি আমাৰ জনসাধাৰণে মানে পৰিচনাত পৰে তেনেহ'লে হয়তো মানে কি হয় যে হিতে বিপৰীত নিচিনা হয়। গতিকেলৈ মই বিশেষকৈ এই নিৰ্বাচনৰ সময়ত যিবিলাক জাৰ্ণেলিষ্ট থাকে তেওঁলোকে কি ধৰণে মানে সেইবিলাকক আকৌ পজিটিভ মাধ্যমলৈ আনিব পাৰে এনেকুৱা ধৰণৰ আপোনাৰ কিবা তেনেকুৱা হেৰি আপোনাৰ মতামত আছে নেকি ক'ব? মানে ভট্টডাঙৰীয়াই যেতিয়া কথাখিনি কৈছে মনলৈ এটা ভাৱ আহি আছে যে আমি যিবিলাকে ইণ্টাৰনেট ব্যৱহাৰ কৰিবলৈ জানো সেইখিনিয়ে আমি বাৰু গম পালোঁ কিটো সত্য কিটো অসত্য, কিন্তু আমাৰ কিছুমান একেবাৰে সাধাৰণ মানুহ আছে যিবোৰে হয়তো এতিয়াও ইণ্টাৰনেট বস্তুটো কি তাকো নাজানে, হয়তো এণ্ড্ৰইড মোবাইল এটা কিনিবলৈ জানিলেও তেওঁলোকে হয়তো তেখেতে যিখিনি কথা ক'লে যে আমি এখন ফটো ক্ৰপ কৰি আমি চাব পাৰোঁ এয়া সত্য সত্য সত্যৰ কথাটো, আৰু এনেকুৱা ধৰণৰো কথা ক'ব পাৰি যে ধৰক আমি এদিন কথা পাতিছিলোঁ, আপুনিয়ে কৈছিল যে এখন ধৰক মিটিঙত আমি গৈছোঁ, সাংবাদিকবিলাকৰ এইটো কৰ্তব্য যে তেওঁলোকে সঁচা ভিজুৱেল এটা দিয়ক, ধৰক বহু মানুহ আহিছে 2000 মানুহ নিমন্ত্ৰণ কৰা হৈছিল 3000, তাৰে 1000 চকী খালী আছে, কিন্তু আমি যদি এতিয়া পিছফালে ধৰক সেই 1000 চকীখিনি খালী আছে আমি যদি পিছফালৰ পৰা ফটোটো তুলি যে একেবাৰে আজি মানুহ নাই তেনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন এটা দিওঁ, তেতিয়া মানুহখিনিৰ মনত আমি যিখিনিয়ে কোনো এটা দ্বিতীয় প্ৰশ্ন কৰিব নোৱাৰোঁ কাৰণ সেই ঠাইত আমি উপস্থিত নাই, গতিকে আমি ভাবিম যে অ' এইখন মিটিঙত মানুহ নগ'লেই তাৰমানে আমি এই মানুহজনক ভোট দিম নে নিদিম আমি বিচাৰ কৰিব নোৱাৰিম। আকৌ কিছুমান এনেকুৱা হয় যে একেবাৰে প্ৰথমৰ পৰা দেখাব হয়তো একেবাৰে, আৰু আজিকালি বহুত ছিষ্টেমো হৈছে যে আপুনি দুখিনিকে যিটো আমি সৰুতে আমি দেখিছিলোঁ ৰামায়ণ মহাভাৰতত দুটা সংখ্যা বা 10 যদি সৈনিক থাকে আমি বঢ়াই বঢ়াই 100 কৰি দিওঁ তেনেকুৱাও কৰিব পাৰে, গতিকে মই ভাবো এইখিনি একেবাৰে সাংবাদিকৰ এটা মূল কৰ্তব্য যে তেওঁলোকে যেন শুদ্ধ বাতৰি প্ৰেৰণ কৰে, কাৰণ তেওঁলোকৰ বাতৰিবিলাকে আমাৰ মনত এটা ভাল ভাৱ এটা মানে জনসাধাৰণৰ মনত ক্ৰিয়া কৰিব লাগে সেই ভাৱটো যে এইটো শুদ্ধ ভাৱ, কি এইটোৱে ক'ব বিচাৰিছোঁ যে জনসাধাৰণক উত্তেজিত কৰিব নালাগে যিকোনো কোনো ছবি বা ভিজুৱেল এনেকুৱা দেখুৱাই। নিশ্চয় আপোনালৈ ধন্যবাদ জনাইছোঁ, আপুনি যথেষ্ট বৰ ধুনীয়া এটা উদাহৰণে কথাটো বুজাই দিলে। নিশ্চয় আমাৰ ফটো জাৰ্ণেলিষ্টেই হওক বা প্ৰিণ্ট মিডিয়াৰ যিবিলাক বাতৰি কাকতৰ যিবিলাক সাংবাদিক থাকে তেখেতলোকে বা অডিঅ' ভিজুৱেলৰ আমাৰ চেনেলৰ যিবিলাক সাংবাদিক থাকে তেওঁলোকেও সাৱধানতাৰে এই সময়ত বিশেষকৈ খুব চেঞ্চিটিভ হৈ থাকে কথাবিলাক, গতিকেলৈ বিভিন্ন ধৰণৰ বহুধা সংস্কৃতিৰে আমাৰ যিহেতু আমাৰ দেশখন মানে এখন হৈ আছে গতিকেলৈ প্ৰত্যেককে কাৰো অন্তৰত দুখ নিদিয়াকৈ যিটো ভাল ভাল বুলি আৰু যিটো বেয়া বেয়া বুলি তেনেধৰণৰ এটা ৰাইজলৈ যাতে সেইটো ঠেলি দিয়ে নিজে বিচাৰ বিবেচনা নকৰি সঁচাটো সঁচা দেখুৱাই ৰাইজলৈ ঠেলি দিব লাগে। নিশ্চয় ৰাইজেও তেনেধৰণে বাচ বিচাৰ কৰি নিৰ্বাচনৰ সময়তে হওক বা বিভিন্ন আন সময়তো যে কোনটো ভাল কোনটো বেয়া নিজেও এটা বিবেচনা কৰিবলৈ এটা সুযোগ এটা দিয়াটো ভাল বুলি আমি ভাবিছোঁ। নিশ্চয় আপোনালোকক দুয়োজনলৈ ধন্যবাদ জনাইছোঁ, ভৱিষ্যতে আকৌ লগ পাম, ধন্যবাদ। এতিয়া শুনো আহক জ্যেষ্ঠ সাংবাদিক কেইগৰাকীমানৰ সৈতে আমি কথা পাতিছিলোঁ নিৰ্বাচনৰ সময়ত ৰাইজৰ মাজত বিভ্ৰান্তি নোহোৱাকৈ কেনেধৰণৰ বাতৰি পৰিৱেশন কৰা উচিত। বাতৰিবোৰ ৰাষ্ট্ৰীয় বা ৰাজ্যিক বা সমষ্টি ভিত্তিক যেতিয়া আপুনি পৰিৱেশন কৰিবলৈ চেষ্টা কৰে তেতিয়া প্ৰতিটো পক্ষৰ বাতৰি দিয়া হয়গৈ তেতিয়া নিৰপেক্ষ হয় আৰু সৰ্বসাধাৰণ ভোটাৰেও সকলোটা পক্ষ জানিব পাৰে, তেতিয়াহে সকলোৰ কাৰণে সুবিধা হয়। যদি আপুনি এটা সমষ্টি ধৰি লওক এটা পাৰ্টিকুলাৰ সমষ্টি আপুনি ৰিপৰ্টিং কৰিবলৈ আছে তাত যদি আপুনি মাত্ৰ আপুনি ভাল পোৱা মানুহজনৰ কথা কেণ্ডিডেটজনৰ কথা কৈ থাকে আৰু আন কেইজনৰ নকয় তেতিয়াহ'লে আপুনি নিৰপেক্ষ নহ'ব আৰু নিৰপেক্ষ নোহোৱাৰ কাৰণে আপোনাক শুনি থকা সেই বাতৰিটো বা আপোনাৰ পৰা পঢ়া বা আপোনাৰ পৰা দেখা বাতৰিটোৰ পৰা ভোটাৰ এজনে সম্পূৰ্ণ পৰিষ্কাৰকৈ ছবিখন নেপাব আৰু পৰিষ্কাৰখন নেপালে তেওঁ নিজে যেতিয়া গণতন্ত্ৰৰ সেই অধিকাৰটো সাব্যস্ত কৰিবলৈ যাব ভোট কেন্দ্ৰত তেওঁ সম্পূৰ্ণ পৰিষ্কাৰ ছবিখন লৈ পেলাই গৈ পেলাই ভোট দিয়াটো অতি দৰকাৰ। মনত ৰাখিব গণতন্ত্ৰত সকলোতকৈ পবিত্ৰ কৰ্ম হৈছে আমাৰ ভোটটো আৰু ভোটটো নিৰপেক্ষভাৱে এটা দল বা এটা এজন প্ৰাৰ্থীৰ কি ধৰণৰ কাম কাজ তেওঁলোকে কৰিছে সেই লোকৰ ওপৰত সকলো নিৰ্বাচিত কৰি ভোট দিব যোৱাটোৱেই হ'ল সকলোতকৈ ডাঙৰ পবিত্ৰ কৰ্ম আৰু সেই কামটো কৰোঁতে আমি সকলোৱে সহায় কৰিব পৰা লাগে আৰু এই সহায় কৰিবৰ কাৰণে একমাত্ৰ কথা হ'ল নিৰপেক্ষভাৱে সাংবাদিকসকলে ৰিপৰ্টিং কৰিব লাগে। ইণ্টাৰনেট ব্যৱহাৰ কৰাত ভাৰতবৰ্ষ পৃথিৱীৰ ভিতৰতেই দ্বিতীয় স্থানত, প্ৰত্যেক মিনিটত ইউটিউবত 500তকৈ অধিক ভিডিঅ', প্ৰত্যেক ছেকেণ্ডত 6000তকৈ অধিক টুইটছ হয়, এইবোৰৰ যোগেৰে ভুল খবৰ অতি সহজতেই প্ৰেৰণ কৰিব পাৰি, কেনেদৰে আমি এইবোৰৰ যোগেৰে শুদ্ধ খবৰ ৰাইজক দিব পাৰোঁ?
আমি সকলোৱে ডিজিটেল মিডিয়াৰ কথা জানো, ইউটিউব, ইনষ্টাগ্ৰাম, টুইটাৰ, হোৱাটছএপ, এই সকলোবোৰ যুগৰ দ্বাৰা কনভেনশ্যনেল যিখন আগৰ বাতৰি, সেয়া ৰেডিঅ' হওক বা টেলিভিশ্যনেই হওক বা প্ৰিণ্টতকৈ বহু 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 বেছি পৰিমাণে শক্তিশালী আৰু বহু সহজে বিয়পাই দিব পাৰি, তাকো অতি ন্যূনতম খৰচত। তেনে অৱস্থাত যিসকলে বাতৰি পৰিৱেশন কৰোঁ বা এই ধৰণৰ বাতৰি আমি ব্যৱহাৰ কৰোঁ বা বাতৰি আমি যোগান ধৰোঁ, সেইসকলৰ কাৰণে আৰু বেছি দায়িত্ব হৈ পৰে। কাৰণ আমাৰ একোটা একোটা বাতৰি, একোটা একোটা এনালাইচিছ, একোটা একোটা অপিনিয়ন পোল এটা হাজাৰজন মানুহৰ তালৈ মাত্ৰ কেইটামান ছেকেণ্ডৰ পিছতে গুচি যায়গৈ। তো তেনে অৱস্থাত আমি যেতিয়া সহজকৈ প্ৰেৰণ কৰোঁৱেই বিনা খৰচতেই, গতিকে সাৱধান হোৱা উচিত যে আমি সকলো পক্ষকে সমানেই সুবিধা দিয়া উচিত, নহ'লে এটা চক্ৰই এই গোটেই বস্তুটোৰ সুবিধা কৰি নিজৰ ফালে নিবলৈ চেষ্টা কৰিব। ডেম'ক্ৰেচিত, গণতন্ত্ৰত সকলোৱে নিৰ্বাচনৰ সময়ত সমানে তাক পোহৰ পোৱা উচিত, সমানে তেওঁলোকৰ পৰা ছাপৰ্ট পোৱা উচিত। তেতিয়াহে আমি আমাৰ যিটো অধিকাৰ, অধিকাৰ সাব্যস্ত কৰিবৰ সময়ত আমি সুন্দৰভাৱে এটা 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 অ'পেন মাইণ্ড লৈ পেলাই আমি ভোট দিবলৈ যাব পাৰোঁ ভোট কেন্দ্ৰত। ফটো সাংবাদিকৰ ক্ষেত্ৰত যিকোনো ইভেণ্টছ, বিশেষকৈ নিৰ্বাচনৰ সময়ত নিৰপেক্ষভাৱে কেনেধৰণৰ ফটো তেওঁলোকে প্ৰেৰণ কৰা উচিত? ফটো সাংবাদিকৰ খুবেই দৰকাৰ যে আমি নিৰপেক্ষ হৈ থাকোঁ, কাৰণ এখন ফটো সেয়া টেলিভিশ্যনেই হওক বা প্ৰিণ্ট মিডিয়ামত বহুতখিনি নিৰ্ভৰ কৰে। হয়, আমি সকলো সময়তে এখন ফটোৰ দ্বাৰা আমি এখন ফটো এটা নিৰ্বাচন ক্ষেত্ৰ হ'ব পাৰে, ধৰক এক্স পাৰ্টিৰ নিৰ্বাচনী সভা বা ৱাই পাৰ্টিৰ নিৰ্বাচনী সভা, গতিকে আমি এখন ফটোতে আমি সম্পূৰ্ণ নিৰপেক্ষতা আনিব নোৱাৰিব পাৰোঁ। কিন্তু কেপশ্যনটোত বা একেজন ফটোগ্ৰাফাৰে একে সময়তে কেইবাখনো ফটো ৰিলিজ কৰিবৰ সময়ত বা ভিজুৱেল ল'বৰ সময়তে আপুনি ধৰক ভিডিঅ' হয়, যদি ষ্টিলৰ ক্ষেত্ৰত বাৰু কেইবাখনো ফটো লাগিব, ভিজুৱেলৰ ক্ষেত্ৰত আপুনি কেইবাটাও বেলেগ বেলেগ ভিজুৱেল লৈ পেলাই আপুনি কৰিব পাৰিব। তেনেকৈ খুবেই দৰকাৰ আমাৰ যে শুদ্ধ আৰু অশুদ্ধ ভিডিঅ'বোৰে কেনেদৰে পৰীক্ষা কৰি চিনাক্ত কৰিব, শুদ্ধ আৰু অশুদ্ধ ভিডিঅ'বোৰ কেনেকৈ কৰিব পাৰে তাক জানিবৰ কাৰণে যদি আপুনি এডিটেড চাবলৈ যায়গৈ, খুব সহজে আপুনি ৰিভাৰ্চ গুগলিং কৰিব পাৰে। আপুনি দেখিবই পাইছে যে কিছুমান সময়ত সাম্প্ৰদায়িক কথা বতৰাৰ কিছুমান ভিডিঅ' আহে, সেই ভিডিঅ'বিলাক আপুনি যদি ভালকৈ চাই, এডিটিং কৰোঁতে আজিকালি বহুত সময় ধৰিব নোৱাৰা কৰি পেলায়, কিন্তু আপুনি যদি দেখিব অলপ মাইনিউটলি চাই, তাক যদি ৰিভাৰ্চ আপুনি এনালাইচিছ কৰে, ৰিভাৰ্চ চাৰ্চ কৰে, তেতিয়া অতি সহজে ওলাই পৰে যে এইবিলাক ফেক। এটা ভাল হৈছে কি, ছ'চিয়েল মিডিয়াত যিমানেই আপুনি ফেক কৰিব চেষ্টা নকৰক, ক'লে আপোনাৰ হাতত সিমানেই আপোনাৰ হাতত ৰিচোৰ্চ থাকে, গুগলত যাব পাৰে বা বেলেগ বেলেগ যাব পাৰে, গৈ ভিডিঅ'টো চাৰ্চ কৰি অৰিজিনেলটো উলিয়াব পাৰে। তেনে অৱস্থাত আমাৰ প্ৰতিজন নাগৰিকৰ দায়িত্ব থাকে যে এনেকুৱা ধৰণৰ ঘটনা, সাম্প্ৰদায়িক ঘটনা কোনোবাই ইচ্ছা কৰিব চেষ্টা কৰিলেই তাক যাতে বিচাৰি শুদ্ধকৈ কৰি দিয়া হয়। আৰু এইবাৰ নিৰ্বাচনৰ ক্ষেত্ৰত মই দেখিছোঁ কোনোবা ৰাজনৈতিক প্ৰতিনিধিতকৈ বা কোনোবা পুলিচৰ মানুহৰ কাৰণে বা ইলেকশ্যন কমিশ্যনৰ কোনোবা অবজাৰ্ভাৰতকৈ সাধাৰণ ৰাইজে এই ধৰণৰ সাম্প্ৰদায়িক কথা বতৰাৰ বিৰুদ্ধে থিয় দি পেলাই যেতিয়া এই ধৰণৰ কথা ওলাইছে তাক পৰীক্ষা কৰি যদি অশুদ্ধ হয় অশুদ্ধ বুলি কৈছে, আৰু যদি সেই সাম্প্ৰদায়িক কথাবিলাক তেওঁলোকে সঁচাকৈ মানুহজনে কৈছে, তেওঁক সকলো ধৰণৰে তিৰস্কাৰ কৰি সেই সাম্প্ৰদায়িকতাৰ বীজটো তাতেই ধ্বংস কৰি পেলাইছে। শেষত তেওঁলোকৰ ৰাইজলৈনো কি আহ্বান সেয়া সুধিছিলোঁ। একেবাৰে শেষত মোৰ ৰাইজলৈ আহ্বান যে আপোনালোকে যিকেইটা দিন আছে, 26 তাৰিখ, 2 তাৰিখ আৰু 6 তাৰিখে দল বল বান্ধি ওলাই আহকগৈ, নিৰ্ভয়ে, নিসংকোচে আৰু নিৰপেক্ষভাৱে ওলাই আহি পেলাই আপোনালোকে নিজৰ নিজৰ প্ৰতিনিধিজন বাচক। 5 বছৰৰ মূৰত আমি এই সুবিধা পাইছোঁ, গণতন্ত্ৰটো আমাক দিয়াত অধিকাৰ এটা সাব্যস্ত কৰক, য'ত আপুনি আহি পেলাই মুকলিমূৰীয়াভাৱে আহি যিজন প্ৰাৰ্থীকে আপুনি ভাবে শ্ৰেষ্ঠ তেওঁক আপোনালোকে ভোট দিয়ক। আৰু ভোট দিয়াৰ পিছত যিখন VVPAT থাকে, অৰ্থাৎ ভোট দিয়াৰ পিছত যিখন শ্লিপ ওলায় যে আপুনি মেচিনত বুটাম টিপাৰ লগে লগে সেইখন আপুনি কি ভোট দিছে কাগজ ওলায়, সেইখন যাতে আপুনি চাবৰ কাৰণে বা চাবৰ কাৰণে ঠিকে পৰিছে নাই সেই বস্তুটো কিন্তু আপুনি এবাৰ চাই যাতে লয়গৈ। ভুল নকৰিব, সোনকালে আহক, আগবেলাই আহক, ওলাই আহক, দিনটোৰ কাৰণে ওলাই আহি পেলাই ভোট দি পেলাই আপুনি যাওক, সেয়া আমাৰ সকলোৰে কাম্য। প্ৰিয় শ্ৰোতা, আজিলৈ আমাৰ অনুষ্ঠান পলছে সামৰিছোঁ। অহা সপ্তাহত আপোনালোকৰ পিছৰ খণ্ডটিত আমি আপোনালোকে আকৌ শুনিবলৈ পাব। কিন্তু আপোনালোকৰ যদি আমাৰ আজিৰ অনুষ্ঠানটো শুনি কিছু প্ৰশ্ন মনত জাগিছে বা কেনে পাইছে আমাক জনাবলৈ ফোন কৰক 6000-8275-13 নম্বৰত। ধন্যবাদ। প্ৰিয় শ্ৰোতাবৃন্দ, জ্ঞান তৰংগত আপুনি বিচৰা গণমাধ্যমৰ অলেখ তথ্যৰে সমৃদ্ধ অনুষ্ঠান পলছেক ইনিচিয়েটিভ, হয় টিউন কৰক 90 MHz FM।